মৰমৰ ছাত্ৰছাত্ৰীসকল, আজি আমি জীৱ অণুৰ এইবাৰ 12 নম্বৰ ভিডিঅ'টো ষ্টাৰ্টিং কৰিছোঁ আৰু ইয়াতে কুৱেশ্যন পেপাৰ আমি চাই আছিলোঁ। চ' এতিয়া ইয়াতে এইকেইটা কুৱেশ্যন তোমালোকে চোৱা, এইকেইটা অলপ ইম্পৰ্টেণ্ট হয়, তো তোমালোকে চোৱা। আমাক কৈছে কি যে নিউক্লিঅ'ছাইড এটা অৱস্থাইড আৰু নিউক্লিঅ'টাইডৰ মাজৰ ডিফাৰেঞ্চ সুধিব, তোমালোকক পাৰ্থক্য সুধিব। চ' এইটো তোমালোকক ছবি আঁকি মই বুজাই দিম কি বস্তু হয়, যাতে পটককৈ মনত ৰয়। তো এতিয়া তোমালোকে চোৱা, বায়'লজিৰ বস্তু বুলিয়ে ক'ব পাৰি। নিউক্লিঅ'ছাইড আৰু নিউক্লিঅ'টাইড কি হয়, ইহঁতৰ মাজত ডিফাৰেঞ্চটো কি, যে যদি পেণ্টছ শর্করা আৰু নাইট্ৰজেনযুক্ত সাৰকৰে গঠিত হয় নিউক্লিঅ'ছাইড। ইয়াত ছবি আঁকি মই বুজাই দি আছোঁ, আগতে তোমালোকে এইখিনি বুজি লোৱা যে পেণ্টছ শর্করা আৰু নাইট্ৰজেনযুক্ত সাৰেৰে গঠিত হ'ব নিউক্লিঅ'ছাইড। নিউক্লিঅ'ছাইডছ কণ্টেইন অনলি পেণ্টছ চুগাৰ এণ্ড নাইট্ৰজেনাছ বেছ, হৈ গ'ল। তাৰপিছত নিউক্লিঅ'টাইডত এটা বস্তু কেৱল বেছিকৈ থাকে, পেণ্টছ শর্করা আৰু নাইট্ৰজেনযুক্ত সাৰকটো দুইটাতে কমন থাকে, কিন্তু ফসফৰিক এচিড বা ফসফেট যিটো মূলক আছে সেইটো তোমালোকৰ কি হ'ব, নিউক্লিঅ'টাইডত এক্সট্ৰাকৈ থাকে। যে নিউক্লিঅ'টাইডছ কণ্টেইন পেণ্টছ চুগাৰ নাইট্ৰজেনাছ বেছ এণ্ড এ ফসফেট গ্ৰুপ এজ ৱেল এজ, মিনছ ইয়াতে তোমালোকৰ নিউক্লিঅ'টাইডত তিনিটা বস্তু থাকে আৰু নিউক্লিঅ'ছাইডত দুটা বস্তু থাকে। এতিয়া তোমালোকে ছবিটো চোৱা, ছবিটো চালে তোমালোকৰ পুৰা ক্লিয়াৰ হৈ যাব। এইটো তোমালোকে ছবিটো চোৱা, এতিয়া চোৱা এইটো হ'ব এটা বেছ সাৰক, হৈ গ'ল। তিনিটা বস্তু থাকে নিউক্লিঅ'টাইডত, কি থাকে, তিনিটা বস্তু থাকে, এটা বেছ থাকে, ওৱান ডেছ অৱস্থানত এটা বেছ থাকে, আৰু এইটো হ'ব শর্করা, পেণ্টছ শর্করা বুলি কওঁ আমি, এইটো হ'ব শর্করা, আৰু এইটো হ'ব ফসফেট গ্ৰুপ, ফসফৰিক এচিড বুলি কয়, এইখিনি ফসফৰিক এচিড সংলগ্ন হৈ আছে, ফসফেট মূলক সংলগ্ন হৈ আছে। তো এতিয়া তিনিটা বস্তু আছে, এটা দুটা তিনিটা বস্তু, সাৰক, পেণ্টছ শর্করা আৰু ফসফৰিক এচিড, তিনিটা বস্তু থাকে নিউক্লিঅ'টাইডত। আৰু নিউক্লিঅ'ছাইডত দুটা বস্তু থাকে, এটা হ'ব সাৰক, ওৱান ডেছ অৱস্থানত সাৰক এটা থাকে, আৰু এটা পেণ্টছ শর্করা থাকে, হৈ গ'ল, পেণ্টছ শর্করা থাকে। এইখিনিয়ে তোমালোকৰ ইয়াৰে ডিফাৰেঞ্চ নিউক্লিঅ'ছাইড আৰু নিউক্লিঅ'টাইড। তাৰপিছত নেক্সটটো মই পঢ়াই আছোঁ, আমাক সুধিছে ষ্টাৰ্চ আৰু চেলুলজৰ গঠনৰ মূল পাৰ্থক্য সুধিছে, মেইন বেছিক ষ্ট্ৰাকচাৰেল ডিফাৰেঞ্চ বিটুইন ষ্টাৰ্চ এণ্ড চেলুলজ আমাক সুধিছে। তো এইটোৰ এনচাৰটো মই ইয়াতে কৰিছোঁ, তো তোমালোকে চোৱা, কিবা ভুল হ'লে মোক কৈ দিবা, তোমালোকে বায়'লজি যিহেতু পঢ়ি আছা, কিবা ভুল হ'লে তোমালোকে মোক কৈ দিবা। আমি কি জানো, ষ্টাৰ্চ হ'ল আলফা গ্লুক'জৰ বহুযোগী আৰু ই দুটা উপাংশৰে গঠিত, এমাইলছ আৰু এমাইলোপেক্টিন, মনত ৰাখিবা ষ্টাৰ্চটো আলফা গ্লুক'জৰ বহুযোগী, এইখিনিতে পইণ্টটো আছে, ষ্টাৰ্চ আলফা গ্লুক'জৰ বহুযোগী আৰু দুটা উপাংশৰে গঠিত, এমাইলছ আৰু এমাইলোপেক্টিন। আনহাতে যিটো চেলুলছ আছে সেইটো চেলুলছত বিটা লিংক থাকে, তো বিটা দি গ্লুক'জৰ গোটেৰে গঠিত পনশৃংখলযুক্ত বহুযোগী। তো এইটো হ'ল ইয়াৰ ষ্ট্ৰাকচাৰেল ডিফাৰেঞ্চ, ষ্টাৰ্চত আলফা লিংক থাকে আৰু চেলুলজত বিটা লিংক কানেক্টেড হৈ থাকে, বিটা লিংক থাকে। তো সেইটো বাৰু তোমালোকে ছবিকেইটা চালে তোমালোকে বুজি পাব। জাষ্ট মই ষ্ট্ৰাকচাৰেল ডিফাৰেঞ্চটোৰ কথাটো তোমালোকক ইয়াতে কৈ দিছোঁ, যিহেতু 1 নম্বৰ আছে, তো এনেকৈ মই কৈ দিলোঁ।